প্ৰগ্ৰামটো কণ্ডাক্ট কৰে একদম টপ কেটেগৰীৰ কাৰণে, আই এছ, আই এফ এছ, আই পি এছ, একদম টপ কেটেগৰী, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ টপ ডিপাৰ্টমেণ্টৰ টপ কেটেগৰীৰ কাৰণে ষ্টাফ ছিলেকশ্যনৰ ওপৰত এটা আছে চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন ইউ পি এছ এ কৰে। তাৰ তলৰ কেটেগৰীৰ কাৰণে ষ্টাফ ছিলেকশ্যন কমিশ্যনে পৰীক্ষা পাতে। তাত নৰ্থ ইষ্টাৰ্ণ জ'নত কি হয়, কিছুমান ৰিজাৰ্ভ কেটেগৰী আছে, তাৰ কাৰণে পেছ মিট দিবলগীয়া হয় এপ্লাই কৰিবৰ কাৰণে। কিমান লাজৰ কথা, তাৰমানে চাকৰিৰ কাৰণে ল'ৰাই এপ্লাই নকৰে, পেছ মিট দি পেলাই পাতে যে অসমৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰক। নৰ্থ ইষ্টৰ ল'ৰাই চাকৰি পৰি আছে, ৰিজাৰ্ভ কোটাৰ মানে এপ্লাই নকৰে, সেইটো কিমান লাজৰ কথা বুলি ক'ব লাগিব না। বেলেগৰ কাৰণে চাকৰিৰ কাৰণে মানুহে হাহাকাৰ কৰি লাইন পাতি পেলাই, আৰু আমাৰ নৰ্থ ইষ্টাৰ্ণ জ'নৰ কাৰণে ষ্টাফ ছিলেকশ্যন কমিশ্যনে কি কৰে, টাইম টু টাইম মাজে মাজে প্ৰেছ মিট, যিটো কয় যে সংবাদ মেন পাতি পেলাই কয় যে চাকৰি পৰি আছে, তোমালোকে এপ্লাই কৰা, যিহেতু সেইখিনি নৰ্থ ইষ্টাৰ্ণ ইজনৰ কাৰণে ৰিজাৰ্ভ কেটেগৰী। এতিয়া এটা আছে ষ্টাফ ছিলেকশ্যন কমিশ্যন গ্ৰেজুৱেট লেভেল, কম্বাইণ্ড গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন, তাতো এনি গ্ৰেজুৱেট, যিটো ক'লোঁ যে ইউ পি এছ চি চিভিল ছাৰ্ভিচ তলৰ কেটেগৰী পোষ্টবিলাকৰ কাৰণে ষ্টাফ ছিলেকশ্যনে পৰীক্ষা এটা পাতে গ্ৰেজুৱেট লেভেল। আৰু এটা আছে হাই ছিগনেল লেভেল, আৰু কিছুমান আছে টাইম টু টাইম বেলেগ বেলেগ পোষ্টৰ কাৰণে এডভাৰ্টাইজমেণ্ট দিয়ে। যেনেকৈ ক'লোঁ যে মই এমপ্লয়মেণ্ট নিউজ পেপাৰখন তোমালোকৰ লাইব্ৰেৰীত আহে, তাত দেখিবা এতিয়াও যদি চোৱা পুৰণা পেপাৰখিনি, তোমালোকে কথা নাই যে নতুন পেপাৰ চাব লাগিব বুলি, পুৰণা লাষ্ট এবছৰৰ কুৱেশ্যন পেপাৰখিনি, এবছৰ যদি পেপাৰখিনি চোৱা তেতিয়া আইডিয়া পাব যে জেনেৰেলি একেটা টাইমতে এডভাৰ্টাইজমেণ্টবিলাক ওলায়। যদি যোৱা বছৰ যদি মাৰ্চ মাহত যদি কিবা এটা এডভাৰ্টাইজ ওলাইছিলে, এতিয়াও মাৰ্চ মাহত সেই এডভাৰ্টাইজমেণ্টটো ওলাব, তোমালোকে আইডিয়া পাবা। সেইবিলাকত কি কি আহে, এপটিটিউড, ৰিজনিং, ইংলিছ, জেনেৰেল নলেজ, আৰু যে মই যে ক'লোঁ যে ইংলিছৰ এলফাবেট, 26টা এলফাবেট আছে, এলফাবেটৰ ওপৰত 15-20 নম্বৰ কুৱেশ্যন আহে ইংলিছৰ এলফাবেটৰ ওপৰত, এ বি চি দুটা এইবিলাক নেক্সট। তোমালোকে মই কৈছিলোঁ বাৰে বাৰে কুৱেশ্যন পেপাৰখন যদি ঘৰলৈ অনা 24 ঘণ্টাত চব ছল্ভ কৰিব পাৰিবা, কিন্তু সেইটো কাৰণে হয়তো আধা মিনিট টাইম পাবা, প্ৰেক্টিচ হ'ব কথা। আৰু তাৰ কাৰণে প্ৰত্যেকবিলাক পেপাৰৰ কাৰণে কিছুমান স্পেচিফিক কিতাপ আছে, আৰু সেই কিতাপবিলাকৰ নামবিলাক ক'ত পাবা, মই বাৰে বাৰে কৈ আছোঁ, কম্পিটিশ্যন ছাকচেছ ৰিভিউ, এমপ্লয়মেণ্ট নিউজ, তাত ইণ্টাৰভিউবিলাকত লিখে ৰিজনিঙৰ কাৰণে কোনখন কিতাপ চাইছিলোঁ, আৰ এছ শৰ্মা কথাটো কৈছোঁ মই, এপটিটিউডৰ কাৰণে কোনখন চাইছিলোঁ, আৰু স্পেচিফিক যদি 10 যদি টপাৰে যদি কৈছে কিতাপ এখন নাম, তাৰ ডেফিনেটলি সেইখন কিতাপ কিবা ইউজফুল হ'ব, বুজি পাইছেনে। আৰু ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ ৱেবছাইটত পুৰণা কুৱেশ্যন পেপাৰবিলাক আপলোড থাকে, ষ্টাফ ছিলেকশ্যন কমিশ্যন তোমালোকৰ ৱেবছাইট, তোমালোকৰ মোবাইল সকলোৱে হাতে হাতে আছে, আৰু মই জানো সকলোৱেতো স্মাৰ্টফোনেই হ'বলা, ইণ্টাৰনেট কানেকশ্যনটো আছেই, গতিকে ইউটিউব কোনোবাই চোৱা নাই, ইউটিউবত চাৰ্চ কৰিবা টপাৰ ষ্টাফ ছিলেকশ্যন কমিশ্যন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন টপাৰ ইণ্টাৰভিউ, বুজি পাইছা, তাত হাজাৰ হাজাৰ লিংক আহি যাব, তাৰ ইণ্টাৰভিউবিলাক এঘণ্টা আধা ঘণ্টা এনেকুৱা, হাউ টু প্ৰিপেয়াৰ ষ্টাফ ছিলেকশ্যন কমিশ্যন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন কম্বাইণ্ড হাই ছেকেণ্ডেৰী লেভেল এক্সামিনেশ্যন, তাত দেখিবা যে লিষ্টবিলাক আহি গৈছে ভিডিঅ', তোমাৰ চালে গম পাই যাব যে অ' এইটো ভিডিঅ'ত এজন টপাৰে 2019 এজন টপাৰে কি কৈছে, বুজি পাইছা, তেতিয়া তোমালোকে আইডিয়াবিলাক হৈ যাব মানে। তাৰপিছত এই যে ক'লোঁ যে মই কিতাপ কিখন, তোমালোকে কিতাপ যেতিয়া দেখিলা যে 10 কৈছে ৰিজনিঙৰ কাৰণে কোনখন, এপটিটিউডৰ কোনখন, আৰু জেনেৰেল নলেজৰ কাৰণে সাধাৰণতে তোমালোকে ইউ পি এছ চি দুপাত ঠিক আছে, কিন্তু এনেকুৱা নহয় যে মানে চিভিল ছাৰ্ভিচ এক্সাম, তুমি চিভিল ছাৰ্ভিচৰ প্ৰিপেৰেশ্যন টাইপত যদি বস্তুখিনি চোৱা তেতিয়াহ'লে অট'মেটিক ষ্টাফ ছিলেকশ্যন, বেংক পি অ', এল আই চি ডেভেলপমেণ্ট অফিচাৰ, এইবিলাক অট'মেটিক কোৱালিফাই কৰিবা, যিহেতু তোমাৰ প্ৰিপেৰেশ্যন যিমানে ওপৰ লেভেল হ'ব তেতিয়া তলৰ লেভেলৰ কুৱেশ্যনবিলাক মানে সহজতে কোৱালিফাই কৰিবা। আৰু বহুতে কি হয়, এতিয়া বেংকৰ এক্সাম্পল দিছোঁ, ক্লাৰিকেলৰ কাৰণে গেজেট লাগে, ডিগ্ৰী পি অ'ৰ কাৰণে গেজেট লাগে, ক্লাৰিকেলটো যিহেতু অলপ ইজি হয়, গতিকে বহুতে ক্লাৰিকেল লৈ পেলাই ডিপাৰ্টমেণ্টেলি প্ৰমোশ্যন পাই পেলাই তোমাৰ বেংক মেনেজাৰ ওপৰলৈকে যাব পাৰে, বহুতে পি অ' নিদিয়ে, ক্লাৰিকেলটো দিয়ে, সেইটোত সোমাই পেলাই ডিপাৰ্টমেণ্টেলি প্ৰমোশ্যন হৈ পেলাই ওপৰলৈ গৈ থাকিব পাৰে। এতিয়া এইটো কাৰণে মই এইটোৱে ক'ব বিচাৰিছোঁ যে তুমি ষ্টাফ ছিলেকশ্যন বুলি নহয় মানে, তাৰ লগত লিংক কৰি পেলাই তোমালোকে সেইখিনিয়ে প্ৰিপেৰেশ্যন কৰিলে তুমি বেংক পি অ', ক্লাৰিকেল, এল আই চি ডেভেলপমেণ্ট অফিচাৰ, ইঞ্চুৰেঞ্চ কোম্পানী ডেভেলপমেণ্ট অফিচাৰ, সকলো কাৰণে প্ৰস্তুতিটো একেটাই তাৰমানে, এপটিটিউড, ৰিজনিং, ইংলিছ, আৰু পৰাপক্ষত ডেইলি এটাকৈ ইংলিছ ৱৰ্ড শিকিবলৈ চেষ্টা কৰিবা, ডিক্সনাৰীখন চাই পেলাই, যিমানে ইংলিছ ৱৰ্ড শিকিবা সিমানে কামত আহিব, এনোনিমছ, চিনোনিমছ, এইবিলাকতো দেখিবা, চেম্পল কোৱেশ্যনবিলাক চালে গম পাই যাব মানে, গতিকে এইবিলাক মই যিমানেই প্ৰেক্টিছ কৰিবা, নতুন নতুন ৱৰ্ড শিকিবা, সেইবিলাক এইটো পিছত গৈ পেলাই পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছোঁ বুলি নহয় মানে, যদি কণ্টিনিউলি চলাই থকা প্ৰস্তুতিটো তেতিয়া তুমি বেলেগ কিয় মানে
ষ্টাফ ছিলেকশ্যন কমিশন, বেংক পি অ', এল আই চি ডেভেলপমেণ্ট অফিচাৰ, এইবোৰ কাৰণে কৰিব কাৰণে দৰকাৰ নাই। সেইদৰে আমাৰ ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ আণ্ডাৰতো আছে। এতিয়া যিকোনো অৰ্গেনাইজেশ্যন এটা তাত বহুত পোষ্ট থাকে বেলেগ বেলেগ কেটেগৰী। এতিয়া মই যে কৈছিলোঁ কম্পিউটাৰ নলেজটো, কম্পিউটাৰ নলেজটো সকলোকে লাগিব। আমাৰ ক্লাৰিকেল পজিশ্যনৰ কাৰণে টাইম লিমিট আছে, তুমি এক মিনিটত কিমান টাইপ কৰিব পাৰি, সেই এডভাইচবিলাক দিয়া থাকে যে এক মিনিটত ইমান টাইপ কৰিব পাৰিব লাগিব। ইংলিছ হ'লে ইংলিছ, ক'ৰবাত হ'লে অসমীয়াত হ'ব পাৰে, ক'ৰবাত হ'লে হিন্দী হ'ব পাৰে। আৰু যিহেতু আজিকালি হিন্দীটো বহুত গুৰুত্ব দিছে, হিন্দীটো জানিলে মানে দেখিবা বহুত হিন্দীটো ইম্পৰ্টেঞ্চ আছে। গতিকে আমি ভাষা শিকি থাকিলে অকলে নাজানে মানে, আৰু কোনোবাই যদি ফৰেইন ভাষা যদি শিকিব পাৰা, এইবিলাক তোমালোকৰ টুৰিষ্ট স্পট না কাজিৰঙা আদি কৰি এইবিলাকত যদি তোমালোকে যদি অলপ যদি ফৰেইন ভাষা যদি শিকি থ'ব পাৰা, পোষ্ট লৈ পেলাই বা অনলাইনতে হৈ পেলাই তোমাক টুৰিষ্ট গাইড হিচাপে তুমি সেইটো এটা এডিশ্যনেল ইনকম কৰিব পাৰা। শনিবাৰে দেওবাৰে তুমি টুৰিষ্ট লজবিলাকত যদি কৈ থাকা, কোনোবা যদি জামান জনা মানুহ যদি আহে লাগে মোক ক'ব বোলে মই অলপ ডে টু ডে লাইফত লগা কথাখিনি ক'ব পাৰোঁ, গতিকে সেইবিলাক এডভান্টেজ মানে। তুমি হয়তো বক্সিজে হয়তো 5,000 টকা পাব পাৰা, আমাৰ হয়তো 100 টকা 200 টকা হ'ব পাৰে, সেইটো বক্সিজ হয়। জাৰ্মান এজনে হয়তো তাৰ 5,000 টকা ইণ্ডিয়ান ভেলুত হয়তো 5,000 টকা আমি এক দিনতে বক্সিজো হ'লে পাই যাব পাৰা। এজ এ ডিউটি হিচাপে তুমি পালে পইচাটো, হয়তো বক্সিজে 5,000 টকা পাই যাব পাৰা। গতিকে এনেকুৱা ফৰেইন লেংগুৱেজ তোমালোকে যদি শিকি থোৱা, আজিকালি অনলাইনতো শিকিব পাৰি, অনলাইনতো কিতাপ আনিব পাৰা। আজিকালি তোমাৰ ক'ৰ্ট আছে কথা নাই, তুমি অৰ্ডাৰ দি দিছা আমাজনত, তোমাৰ ঘৰত আহি কিতাপ দি গ'ল। হাউ টু লাৰ্ণ যেনেকৈ আছামিজ 30 ডেজ, হাউ টু লাৰ্ণ জাৰ্মানী ইন 30 ডেজ, ফ্ৰেন্স 30 ডেজ। মই কথাটো পঢ়া খতি কৰি নহয়, তোমাৰ আজৰি টাইমতে ইণ্টাৰেষ্ট আছে বুলি মই এইটো শিকি থৈছোঁ। জাষ্ট গুড মৰ্ণিং, গুড ইভিনিং, হাউ আৰ ইউ, ৱেৰ আৰ ইউ, এনেকুৱা ডে টু ডে লাইফত যিখিনি বস্তু লাগে সেইখিনি যদি শিকি থোৱা তোমালোকৰ কামত আহিব। গতিকে এতিয়া মই ষ্টাফ ছেকশ্যনৰ কমিশ্যনৰ কথাটোৰ পৰা আহি পেলাই মই এইটোলৈ আহিলোঁ। এতিয়া মই কৈছোঁ ষ্টাফ ছেকশ্যনৰ কমিশ্যনত যিটো টপ ৰেংকিঙত তলৰ পজিশ্যন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিবিলাক পজিশ্যনবিলাকৰ কাৰণে ষ্টাফ ছেকশ্যনৰ কমিশ্যনৰ পৰা ৰিকুইট হয়। একদম টপখিনি হ'ল UPSC চিভিল ছাৰ্ভিচৰ যোগেদি, তাৰ তলৰ কেটেগৰীৰ কাৰণে ষ্টাফ ছেকশ্যনৰ হাই ছেকেণ্ডেৰী লেভেলো আছে, ডিগ্ৰী লেভেলো আছে, আৰু কিছুমান মেট্ৰিক লেভেলো আছে। সেইখিনি টাইম টু টাইম এমপ্লয়মেণ্ট নিউজখনত চালে তোমালোকে গম পাব মানে। এতিয়া চাব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এটা পিয়ন পোষ্টো থাকিব পাৰে, বেলেগ বেলেগ থাকিব পাৰে, সেই বস্তুখিনি যিখিনি ৰিকুৱাৰমেণ্ট লাগে তেতিয়া সেইখিনি তোমালোকে এমপ্লয়মেণ্ট নিউজত চালে তুমি ডিটেইলছ হ'ব। ৱেবছাইটত যদি চোৱা ষ্টাফ ছেলেকশ্যন কমিশ্যনত, তাত গোটেই পুৰণা এডভাৰ্টাইজমেণ্টবিলাক আপলোড হৈ আছে। জাষ্ট ইণ্টাৰনেটত যোৱা ষ্টাফ ছেলেকশ্যন কমিশ্যন ৱেবছাইট চোৱা, তাত গোটেই আগৰ PPRCS এমপ্লয়মেণ্ট যিবিলাক চাকৰিৰ কাৰণে এডভাৰ্টাইজমেণ্ট, অল্ড এডভাৰ্টাইজমেণ্টবিলাক চাব পাৰিবা, ঠিক আছে? আৰু নেক্সট সুধা সুধা কোৱেশ্যন কণ্টিনিউ কৰা, নহ'লে মই সুধিম দে এটা লাগে। মই ছাৰলৈ এটা কুৱেশ্যন কৰিব খুজিছোঁ, মানে সুবিধা বিচাৰিছোঁ। মই বৰ্তমান BA 6th semester হয় আৰু মোৰ মানে মাছ মিডিয়াৰ প্ৰতি বেছি মই ইণ্টাৰেষ্টেড হয়। মই এতিয়া BA কমপ্লিট কৰাৰ পাছত মানে সেইটোৰ প্ৰতি সেইটো কৰাৰ মানে বেছি ইচ্ছা আছে। গতিকে কি কোনখন কি ইনষ্টিটিউটত পঢ়িলে কেনেকৈ ধৰণে মানে কি কি অৰ্হতা লাগিব সেই কথা জানিব বিচাৰিছোঁ। এতিয়া এইটো কমন কুৱেশ্যন থাকে, মই ভাবিছোঁ ইমান দেৰি কিয় অহা নাই মানে। আৰু মেক্সিমামৰ মানে উদ্দেশ্যটো হ'ল TV আগত চবে দেখা পাই থাকিব লাগে, মেক্সিমামৰ সেইটোৱে মানে কুৱেশ্যনটো মানে। TVটোৰ আগত মানুহক দেখুৱাকৈ কিমান কেনেকৈ থাকিব পাৰি মানে। মাছ কমিউনিকেশ্যন মানে অকল সেইটোৱে নহয়, অকল TV এংকৰিঙে নহয়, তুমি মানে এইটো বস্তু অকল এংকৰিঙৰ অকল সেইটো দি দায়িত্বই নাথাকে মানে, আৰু বহুত দায়িত্ব থাকে। অকল নিতুমণি শইকীয়া অকল TV আগত এনেকৈ বহিয়ে নাথাকে তাৰমানে, বুজি পাইছানে? আৰু বহুত কাম থাকে মানে। কথাটো মই কৈ আছো, মই মাছ কমিউনিকেশ্যন পঢ়িবৰ কাৰণে তোমালোকে এনি গ্ৰেজুৱেট হ'লেই হ'ল, মাষ্টাৰ ডিগ্ৰী জেনেৰেলি এইটো বহুতে ডিগ্ৰী লেভেলতো পঢ়ে, কিন্তু কথা হ'লে তোমালোকে ডিগ্ৰী যিহেতু তোমালোকে ডিগ্ৰী পঢ়িয়ে আছা, গতিকে মাষ্টাৰ ডিগ্ৰী কোৰ্চৰ কাৰণে এনি গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ। এতিয়া অসমৰ প্ৰত্যেকখন ইউনিভাৰ্চিটিতে মাছ কমিউনিকেশ্যন কোৰ্চটো আছে। এতিয়া চব ইউনিভাৰ্চিটিতে হয়তো বেলেগ বেলেগ এংগুলৰ পৰা, ক'ৰবাত হয়তো TV জাৰ্নেলিংটো বেছি গুৰুত্ব দিয়ে প্ৰিণ্ট ইলেক্ট্ৰনিক মিডিয়াত, ক'ৰবাত হয়তো প্ৰিণ্ট মিডিয়াত গুৰুত্ব দিয়ে, চাব লাগিব তোমাৰ এতিয়া। ক'ৰবাত হয়তো যিহেতু ইলেকট্ৰনিক মিডিয়াৰ লগত থাকিলে হ'লে মানে হয়তো ইকুইপমেণ্টৰ কথা আছে, প্ৰিণ্ট মিডিয়াৰ লগত হয়তো ইমান হয়তো দৰকাৰ নহ'ব পাৰে, গতিকে সেইটো চাব লাগে। তুমি এতিয়া ক'ত পঢ়া সেইটো তোমাৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া প্ৰথম কথাটো হ'ল যে তুমি কোন বিষয়ত জানিব বিচাৰিছা ভালকৈ, কোনটো ছেকশ্যনত সেইটো সুবিধা ক'ত আছে, কোনখন ইনষ্টিটিউট আছে, সেইটো প্ৰথমে জানি ল'ব লাগিব। আৰু এনেকুৱা আছে কিছুমান কোৰ্চ আছে, হয়তো 3 মহীয়া, 6 মহীয়া এনেকুৱাও দিয়া ইনষ্টিটিউটো আছে,
মাছ কমিউনিকেশ্যন মাষ্টাৰী কোৰ্চটো জেনেৰেলি